মই জুবিন গাৰ্গে কৈছো একো নাই খেন্তা খাতিৰ কৰা নাই মই ইয়াতেও চিধাই মাক পাইছো অলপ দেৰিকৈ জংকি আহিব ভৱেন্দে গম পাইছে বাৰু কথাটো সাগৰত যোৱাটো বেয়া পাইছে তেওঁ আকৌ কৈছো দেই এইকেইদিন অকল মায়াবিনী বাজিব ধুমুহাৰ খতে ইটছ এ ফেণ্টাসি মই আগতেও কৈছো মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই বহুত মানুহ হ'ব কিন্তু বহুত মানুহ মন্ত্ৰীৰ লগত নাযায় ইমান মানুহ ৰিক্সাৱালা ঠেলাৱালা ভিখাৰী হিলছমেন সকলোকে চাব দিবি মোক পুলিচ কেইটাক কৈছো পাৰিলে ইউনিভাৰ্চিটিৰ ফালে মোক সমাধিস্থ কৰিবি গুৱাহাটীত হ'লে সুবিধা হয় হাতাইখিনি মানুহ পাই থাকিম মাতটোৱে দিব নোৱাৰো বাকী ৰাতিপুৱা হ'লে গান বাজিবই দেখোন ৩৫,০০০ গান ক'ত পাহৰিব পাৰিবি মোক আৰু এটা কথা এই নৰ্থ ইষ্ট ফেষ্টিভেল নাই মইহে নাই কোনে গান গাব তাত গৰিমাক ক'লে হ'ল তাই সাহসী ছোৱালী বুজি পাব মই মাক পাই যাওঁ বুলি ক'লে হ'ল এতিয়া আৰু চিজাৰৰ দৰৱটো মনত ৰাখিব নালাগে তাই সকাহ পাব অকণমান তাইক হাবিলৈ যাই নোহোৱা হৈ যাম বুলি কৈছিলো সাগৰতে আৰু এটা কথা কিন্তু ছিংগাপুৰ ঠাইখন ভাল কিন্তু ইটছ এ ট্ৰু বাকী কৈ যাম এনেকৈ আহি আছে অক্টোবৰত ৰৈ বিনালে নিশায়ে বিনালে ৰাতিপুৱা